অমৃতসর পাওয়ার্ড বাই সিএইচএইচ জেট প্রতিটো ঢালাইর প্রাণ লিডুর অবৈধ কয়লা খনি তিনি শ্রমিকর করুণ মৃত্যু মরণ কূপত পরিণত হয়েছে লিডুর পাটকাই পাহাড়ত থাকা অবৈধ কয়লা খনি রেড হোল মাইনিং করে থাকার সময়তে মাটি খহি মৃত্যু তিনি শ্রমিকর মৃত দুগৰাকী শ্রমিকর ঘর মেঘালয়ত আনগৰাকী ঘর নেপালত ভরলুর বুকুত তেজপুর বিশ্ববিদ্যালয়ের ছাত্র হলির সমাধি মৃত ছাত্রগী ডিব্রুগড় মূলান নগর কনসেন দত্ত গরমের পরিত্রাণ বিচার জিয়া ভরলি নৈত গা ধুবলে গেছিল বিশ্ববিদ্যালয়ের এদল ছাত্র নদীত গা ধোয়া অবস্থাতে দ পানীত সুমাই পড়ে ছাত্রজন অসহনীয় গ্রীষ্ম প্রবাহত রাজ্য স্থবির স্বাভাবিক জীবন যাত্রা 64 বছর ব্যবধানত 40 ডিগ্রি সেলসিয়াস অতিক্রম করে তাপমাত্রায় রচিল অভিলেখ আজিও পয়ারে প্রায় ঊর্ধ্বগামী পারাস্তম্ভ উৎকট গরমের পাশত 27 মেত রাজ্য প্রবল ধুমুহা বরষুণের সম্ভাবনা দিল্লির বিবেক বিহারত মাজনিশা বিধ্বংসী অগ্নিকাণ্ড বেবি কেয়ার হাসপাতালত সংঘটিত অগ্নিকাণ্ড জীবন্তে অগ্নিদগ্ধ হয়ে ছটি নবজাতকর মৃত্যু অগ্নিদগ্ধ আন ছটি নবজাতক বর্তমানও সংকটজনক অবস্থা চিকিৎসাধীন অগ্নি নির্বাপক বাহিনীয়ে জুই নির্বাপন করার লগতে 12টি নবজাতকক সুকলমে উদ্ধার বর্তমানও পোহরলে অহা নাই অগ্নিকাণ্ডর কারণ গুজরাটের রাজকোটত অগ্নিকাণ্ডত মৃত্যু হওয়া লোকর সংখ্যা 27লে বৃদ্ধি মৃত্যু হওয়া সকলের মাজত আছে চারিটাকৈ শিশু গুজরাটের টিআরপি গেমিং জোনত শনিবারে সংঘটিত হয় ভয়ঙ্কর অগ্নিকাণ্ড সমগ্র ঘটনার তদন্তের বাবে এসআইটি গঠন পুয়ায় ঘটনাস্থলীত উপস্থিত হয়ে পরিস্থিতি বুঝ ললে মুখ্যমন্ত্রী ভূপেন্দ্র ভাই প্যাটেল মহারাষ্ট্র নাসিকত 26 কোটি টাকা নগদ ধন সহ 90 কোটি টাকার সম্পত্তি জব্দ আয়কর বিভাগে নাসিকর এখন গহনা বিপণীত অভিযান চলাই জব্দ করে ধন সম্পত্তিখিনি নীতি বহির্ভূতভাবে ব্যবসায় করে আসছিল সুরানা জুয়েলার্স নামের বিপণীখন দেশের আসন্নতা সমষ্টিত শান্তিপূর্ণভাবে সম্পন্ন ষষ্ঠ পর্যায়ের নির্বাচন দেশজুড়ি ভোটদানের হার 60% প্রচণ্ড গরমে প্রভাব পেলালে ভোটদানত পশ্চিমবঙ্গত সর্বাধিক 78% ভোটদান নিশামিনগঞ্জ শিহরণকারী ঘটনা এগারী মহিলায় 7গৰাকী মহিলার গাত ঢালিলে গরম তেল এগারী মহিলা সংকটজনক অবস্থা জিএমসিএইচলে প্রেরণ ঘটনার অভিযুক্ত জোনালী কলিতা নামের মহিলাক গ্রেপ্তার করা হয়েছে কান চলচ্চিত্র মহোৎসবের রেড কার্পেটত অসমীয়া ফ্যাশন ডিজাইনারের বস্ত্র দুগৰাকী বিশ্বখ্যাত সুপার মডেল সংযুক্তা দত্তর ডিজাইন পরিধান করে খোঁজ দিলে রেড কার্পেটত 77 সংখ্যক কা চলচ্চিত্র মহোৎসবের সামরণি দিনা উজ্জ্বলীর সংযুক্তা দত্তর ডিজাইন আই পি এলর ফাইনেল চেন্নাইর এম এ চিদাম্বরম স্টেডিয়ামত কলকাতা নাইট রাইডার্স আর সানরাইজার্স হায়দ্রাবাদর খিতাব জয়ের যুঁজ দ্বিতীয়বারের বাবে খিতাব জয়ের যুঁজত নামিব কলকাতা নাইট রাইডার্স দ্বিতীয়বারের বাবে চ্যাম্পিয়ন হওয়ার বাবে যুঁজিব সানরাইজার্স হায়দ্রাবাদ অমৃতসর পাওয়ার্ড বাই সিএইচএইচ জেট প্রতিটো ঢালাইর প্রাণ সংবাদের সঙ্গে স্টুডিওত মই পাপড়ি মরণ কূপত পরিণত হয়েছে লিডুর পাটকাই পাহাড়ত থাকা অবৈধ কয়লা খনি রেড হোল মাইনিং সংঘটিত সময়তে ভূমিস্খলন ঘটে আর মৃত্যু হয় তিনিগৰাকী শ্রমিকর জীবন্তে ভূগর্ভস্থ হয়ে মৃত্যু হওয়া দুজন শ্রমিকর ঘর হয়েছে মেঘালয়ত আর এজনের ঘর হয়েছে নেপালত মৃত মেঘালয় শ্রমিক দুজন হয়েছে জোন আর ফিনাল আনহাতে ভূমিস্খলনত মৃত্যু হয়েছে নেপালের ভোজপুরের ডাবা শেরপা নামের শ্রমিকজনের বরগুলাই নামডাঙর মাজত থাকা টিকক ওয়েস্ট মাইনিংত সংঘটিত হয়েছে ভয়ঙ্কর ঘটনা আন্ডারগ্রাউন্ড মাইনিংত মাজনিশা কয়লা খননের বাবে গৈছিল চারিজনকৈ শ্রমিক ইয়ারে তিনিজনে খনির ভিতর প্রবেশ করার বিপরীতে এজন রয়ে আছিল বাহির অবৈধভাবে খনন কার্য চলাই থাকার সময়তে কয়লা খনিটোত সংঘটিত হয় ভয়ঙ্কর ভূমিস্খলন লগেলগে বন্ধ হয়ে পড়ে কয়লা খনির প্রবেশ পথ ফলত কয়লা খনিত আবদ্ধ হয়ে মৃত্যুমুখত পড়ে মেঘালয় আর নেপালের শ্রমিক তিনিজন এই ভয়ঙ্কর ঘটনার পিছতে আরক্ষী প্রশাসনের লোক উপস্থিত হয়ে উদ্ধার কার্য চলার লগতে তদন্ত আরম্ভ করেছে অবশ্যই এই পর্যন্ত উদ্ধার হওয়া নাই তিনি শ্রমিকর মৃতদেহ এক্সক্লুসিভ ভিজুয়ালস দেখাইছো আমি মাজনিশা এই ঘটনা সংঘটিত হয়েছে আজি দিনটোর লাইভ ভিজুয়ালসও আমি দেখাইছো এটা তাত সমগ্র ঘটনার বুজ লওয়া দেখবলে পাওয়া গেছে কয়লা খনিত কাম করে আসলে রেড হোল মাইনিংয়ের সময়তে এই ঘটনা সংঘটিত হয়েছে এই ভূমিস্খলনের ঘটনা সংঘটিত হয়ে যত তিনিগৰাকীকৈ শ্রমিকর মৃত্যু হয়েছে এটা তিনি শ্রমিকর মৃতদেহ এতিয়াও উদ্ধার করব পৰা হোৱা নাই জীবন্তে ভূগর্ভস্থ হয়েছে তিনি শ্রমিক আর মৃত্যু হয়েছে কয়লা খনিত এই ঘটনা সংঘটিত হয়েছে পোনপটীয়াকৈ সংযুক্ত হৈছোঁ আমাৰ সাংবাদিক ৰীণা কাকতি গগৈ আছে আটাইখিনি খবৰ ৰীণাই জনাব ৰীণা খবৰখিনি জানিম প্ৰকৃততে যিটো ঘটিল আমি ইতিমধ্যে কৈছোঁৱে সামগ্ৰিকভাৱে গোটেইখিনি কথাই আমি কৈছোঁ ৰেড হোল মাইনিং চলি আছিলে আৰু জীৱন্তে ভূগৰ্ভস্থ হৈছে তিনিগৰাকী শ্ৰমিকৰ মৃত্যু হৈছে এতিয়া ঘটনাস্থলী পৰিদৰ্শনৰ কথাখিনি জনাওক আৰু বৰ্তমান তাত কি চলি আছে কি কৰি আছে উদ্ধাৰ কাৰ্য সন্দৰ্ভতো আটাইখিনি খবৰ জানিম আপোনাৰ পৰা
হয় পাপৰি যেটো কব লিব লিডুৰ এই যে অবৈধ মাইনিং এই মাইনিংত শ্রমিকৰ যে মৃত্যুৰ ঘটনা এই ঘটনা কোনো নতুন ঘটনা নহয় আৰু ধাৰাবাহিকভাৱে ঘটি থকা এক ঘটনা আৰু এই ঘটনা পুনৰাবৃত্তি হৈছে যেটো জুৱাকালি মাজনিশা লিডুৰ পাটকাই পাহাৰৰ তিনিজন কৈ শ্রমিকে যেটো ভোগৱস্থলী নিজে মৃত্যু খাবলগীয়া হৈছে তিনিজন শ্রমিক আবদ্ধ হৈ পৰিছে আৰু জানিব পৰা অনুসৰি এই তিনিজন শ্রমিকৰ এজন নেপাল আৰু দুজন আছিল মেঘালয়ৰ আৰু ইতিমধ্যে এই তিনিজন শ্রমিক এজন শ্রমিকৰ চকুৰ সন্মুখতে এনেদৰে ভোগৱস্থত তেওঁলোকে তিনিজনৰ মৃত্যু খাব দিবলগীয়া হৈছে আৰু জানিব পৰা অনুসৰি এটা অবৈধ যি কয়লাৰ যে আণ্ডাৰগ্ৰাউণ্ড মাইনিং যিটো আমি ৰেড হোল মাইনিং বুলি কওঁ সেই মাইনিঙৰ যিটো নিশা চাৰিজন শ্ৰমিকে তেওঁলোকে কয়লা খনন কৰিবলৈ গৈছিল আৰু কয়লা খনন কৰি থকাৰ অৱস্থাতে হঠাৎ সেই ভূমিস্খলন হয় আৰু ভূমিস্খলন হয় এজন শ্ৰমিকৰ সন্মুখতে সেই তিনিজন শ্ৰমিকে অবৈধ যি আণ্ডাৰগ্ৰাউণ্ড মাইনিং সেই আণ্ডাৰগ্ৰাউণ মাইনিঙৰ ভূমিস্খলন তেওঁলোকে আবদ্ধ হৈ পৰে আৰু জীৱনতে যিটো মৃত্যুক আঁকোৱালি ল'বলগীয়া হৈছে আৰু ইয়াকে লৈ এতিয়া চাঞ্চল্য বিৰাজ কৰিছে সমগ্ৰ এই লিডু পাহাৰত আৰু ইতিমধ্যে দেখা গৈছে লিডু আৰক্ষী প্ৰশাসনৰ লগতে কল ইণ্ডিয়াৰ যি উচ্চপদস্থ বিষয়াসকল সেই স্থানত তেওঁলোকে গৈছে তদন্ত আৰম্ভ কৰিছে আৰু যি এই ৰেড হোল মাইনিঙৰ এই যি ভূমিস্খলন হয় এই যি পথটো তেওঁলোকৰ যি সেই আণ্ডাৰগ্ৰাউণ্ড মাইনিঙৰ যিটো গুহা সেই সম্পূৰ্ণ বন্ধ হৈ পৰিছে আৰু এই বন্ধ হোৱাৰ কাৰণে তেওঁলোকে বৰ্তমানলৈকে তিনিজনৰ মৃতদেহ উদ্ধাৰ কৰিব যদিও পৰা নাই কিন্তু ইতিমধ্যে তেওঁলোকে যি তদন্ত সেই তদন্ত অব্যাহত ৰাখিছে কিন্তু উক্ত যি ঘটনা এই ঘটনাক লৈ এতিয়া চাৰিওফালে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে কিন্তু শ্ৰমিকসকলে এনেদৰে অবৈধ যি আণ্ডাৰগ্ৰাউণ্ড মাইনিং যিটো ৰেড হোল মাইনিং বুলি কোৱা হয় এনেদৰে বাহিৰৰ পৰা যিসকল শ্ৰমিক দৈনন্দিন আহে ইয়াত নিয়োজিত হয় নিজৰ পেটৰ টাউনত আহি নিয়োজিত হয় আৰু তেওঁলোকে নিশাৰ ভাগত এনেদৰে যি ৰেড হোল মাইনিঙৰ ভিতৰত সোমাই কয়লা তেওঁলোকে বাহিৰলৈ সৰবৰাহ কৰে আৰু বাহিৰত সৰবৰাহ কৰা কয়লাসমূহ তেওঁলোকে পুনৰ পোৱাৰ ভাগত তেওঁলোকে সেই কয়লাখিনি ষ্টক কৰি যিটো বাহিৰলৈ তেওঁলোকে সৰবৰাহ কৰি পঠিয়ায় কিন্তু নিশাৰ ভাগত যিসকল শ্ৰমিক যি অবৈধভাৱে আণ্ডাৰগ্ৰাউণ্ড মাইনিঙৰ ভিতৰত সোমাই কয়লা খনন কাৰ্য চলাই থাকে তেওঁলোকে জীৱন মৰণ মৃত্যুৰ সৈতে যুঁজি থাকে কিয়নো সেই যি ৰেড হোল মাইনিঙৰ ভিতৰত যেনেধৰণৰ এই উত্তপ্ত যি গেছ উৎপাদন হয় যেনেধৰণৰ এক গৰম কিন্তু হঠাৎ যি এই ভূমিস্খলন এই তেওঁলোকে অবৈধভাৱে কয়লা খনন কৰি আছিলে আৰু নিশাৰ ভাগত যিহেতু এই কাণ্ড সংঘটিত হৈছে গতিকে নিশাৰ ভাগত এনেধৰণে কাম কৰে শ্ৰমিকসকলে কাম কৰে আৰু ঠিকেই মেৰিনাই কোৱাৰ দৰে পেটৰ টাৰণাত তেওঁলোকে কাম কৰিছে বিভিন্ন ঠাইৰ পৰা তেওঁলোক আহিছে তেওঁলোকে কাম কৰিছে আৰু ঠিক তেনে সময়তে এই অঘটনটো সংঘটিত হৈছে যিহেতু আমি পুনৰবাৰ কৈছোঁ যে অবৈধ খনন এয়া লিডুৰ অবৈধ কয়লা খনি পাটকাই পাহাৰত আছে এই অবৈধ কয়লা খনি আৰু য'ত তিনিগৰাকীকৈ শ্ৰমিকৰ মৃত্যু হৈছে মহাৰাষ্ট্ৰৰ নাছিকত টকাৰ উজান আয়কৰ বিভাগৰ অভিযানত জব্দ হৈছে নগদ 26 কোটি টকা জব্দ কৰা হৈছে 90 কোটি টকাৰ হিচাপহীন সম্পত্তি নথি পত্ৰ নাছিকৰ চুৰানা জুৱেলাৰীত চলিছিল আয়কৰ বিভাগৰ অভিযান চুৰানা জুৱেলাৰ্ছ নামৰ বিপণীখনে নীতি বহিৰ্ভূতভাৱে ব্যৱসায় কৰি অহাৰ অভিযোগ গহনা বিপণীখনত বৰ্তমানো অব্যাহত আছে আয়কৰ বিভাগৰ অভিযান এতিয়াও তাত আয়কৰ বিভাগে অভিযান চলাই আছে 90 কোটি টকা তাত জব্দ কৰা হৈছে তাত নাছিকত 26 কোটি টকা গহনা বিপণীখনত আয়কৰ বিভাগৰ অভিযান পুনৰবাৰ এইখিনিতে উল্লেখ কৰিছোঁ যে ক্ষমা কৰিব 26 কোটি টকা মহাৰাষ্ট্ৰৰ নাছিকত এই ঘটনা আৰু চুৰানা জুৱেলাৰ্ছত আয়কৰ বিভাগে অভিযান চলায় য'ত তেওঁলোকে 90 কোটি টকাৰ হিচাপহীন সম্পত্তি আৰু 26 কোটি টকাৰ নগদ তেওঁলোকে জব্দ কৰিছে এয়া হৈছে চুৰানা জুৱেলাৰ্ছ আৰু এই চুৰানা জুৱেলাৰ্ছতে এয়া আয়কৰ বিভাগৰ অভিযান য'ত 26 কোটি টকা জব্দ কৰা হৈছে 90 কোটি টকাৰ হিচাপহীন সম্পত্তি নথি পত্ৰ জব্দ কৰা হৈছে দেখাত চুৰানা জুৱেলাৰ্ছ এখন সৰু জুৱেলাৰ্ছ আৰু এই জুৱেলাৰ্ছখনৰ ভিতৰতে জুৱেলাৰী যিখন শ্বপ আছে তাৰ ভিতৰতে ইতিমধ্যে এয়া আমি দেখুৱাইছোঁ চাওক এনেধৰণে টকাখিনি সজাই থোৱা হৈছে নাছিকত এয়া হৈছে 26 কোটি টকা কিন্তু অভিযান এতিয়াও চলি আছে আয়কৰ বিভাগে এতিয়াও অভিযান চলাই আছে ঠায়ে ঠায়ে এতিয়া নিৰ্বাচনৰ পিছত এনেধৰণে বহুত টকা পোৱা গৈছে আৰু এয়া হিচাপ কৰিয়ে থকা হৈছে অৰ্থাৎ কেৱল মাথো এয়াই নহয় 26 কোটি বুলি কোৱা হৈছে কিন্তু হয়তো আৰু বহুত টকা পোৱা যাব আৰু সম্পত্তিৰ কথা আমি কৈছোঁ যে হিচাপবিহীনভাৱে 90 কোটি টকাৰ কথা ইতিমধ্যে কোৱা হৈছে আয়কৰ বিভাগে অভিযান চলাইছে তাত মেচিনেৰে টকা হিচাপ কৰি থকা হৈছে প্ৰস্তাৱ কৰাইছে এনেধৰণে টকাখিনি তাত সজাই দিয়া হৈছে IRS এনেধৰণে লিখি দিয়া হৈছে ইয়াত 26 কোটি টকা কিন্তু এতিয়াও এই মুহূৰ্ততো তাত আয়কৰ বিভাগে অভিযান চলাই আছে দিল্লীৰ বেবী কেয়াৰ হস্পিটেলত সংঘটিত অগ্নিকাণ্ডৰ তদন্ত ঘোষণা কৰিছে স্বাস্থ্যমন্ত্ৰীয়ে স্বাস্থ্য সচিব আৰু মুখ্য সচিবক বিবেক বিহাৰ কাণ্ডৰ তদন্তৰ নিৰ্দেশ দিছে দিল্লীৰ স্বাস্থ্যমন্ত্ৰী সৌৰভ ভৰদ্বাজে ক্ষিপ্ৰ তদন্ত কৰাৰ লগতে অভিযুক্ত বিষয়া কৰ্মচাৰীক চিনাক্ত কৰিবলৈ নিৰ্দেশ দিয়া হৈছে
আমি প্রথমে জুই ভিজুয়ালস খিনি দেখাইছো কিমান ভয়ঙ্কর এক অগ্নিকাণ্ড সংঘটিত হইছে ইয়াত অগ্নিকাণ্ড সংঘটিত হওয়া বেবি কেয়ার হাসপাতালত কর্তৃপক্ষকো গ্রেপ্তারৰ নিৰ্দেশ দিছে স্বাস্থ্যমন্ত্রী গৰাকী এপিনে ঘটনাৰ পিছৰে পৰা পলাতক অৱস্থাত আছে নিউবৰ্ণ বেবি কেয়ার হাসপাতালৰ স্বত্বাধিকাৰী নবীন কিসি পশ্চিম বিহাৰৰ নবীন কিসিৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰা হৈছে পলাতক বেবি কেয়ার হাসপাতালৰ স্বত্বাধিকাৰী বিচাৰি দিল্লী আৰক্ষী অভিযান অব্যাহত ৰাখিছে আনহাতে শোকাবহ ঘটনাক লৈ দুখ প্ৰকাশ কৰি অভিযুক্তক ৰেহাই দিয়া নহ'ব বুলি হুংকাৰ দিছে দিল্লীৰ মুখ্যমন্ত্রী অৰবিন্দ কেজৰিৱালে কিয়নো হাসপাতাল কর্তৃপক্ষর গাফিলতির ফলতে এই ঘটনাটি সংঘটিত হওয়ার অভিযোগ উত্থাপিত হয়েছে মাজনিশা বেবি কেয়ার হাসপাতালখনত সংঘটিত অগ্নিকাণ্ডত জীবন্তে অগ্নিদগ্ধ হয়ে প্রাণ হেরাইছে ছটি নবজাতকে বর্তমানে চিকিৎসাধীন হয়ে আছে অগ্নিদগ্ধ আন ছটি নবজাতক ইয়ারে এটি অগ্নিদগ্ধ নবজাতক সংকটজনক অবস্থা ভেন্টিলেটরত থোৱা হয়েছে বিধ্বংসী জুইৰ মাজৰ পৰা জীবন্তে বারোটি দেৱশিশুক উদ্ধার করা হয়েছে ঘটনাস্থলীত অগ্নি নির্বাপক বাহিনী উপস্থিত হয়ে বহু সময় ধরে চলোৱা প্রাণ প্রচেষ্টার অন্তত জুই নির্বাপন করা হয় আর অবশ্যই বর্তমানও ইয়ার কারণ কিন্তু পোহরলে অহা নাই অগ্নিকাণ্ডর কারণ কি হব পারে সেয়া কিন্তু পোহরলে অহা নাই কিন্তু তাত যে কিছু গাফিলতি আছে তাত যে যেনকা ধরনের ব্যবস্থা থাকিব লাগে সতর্কতা থাকিব লাগে বেবি কেয়ার হসপিটাল গতিকে তাত কেনকা ধরনের সতর্কতা থাকিব লাগে যাতে এনেকা ধরনের ঘটনা অঘটন নঘটক সেয়া কিন্তু নাই আর বিধ্বংসী জুই মাজৰ পৰা বারোটিকৈ দেৱশিশুক উদ্ধার করা হয়েছে বেবি কেয়ার হসপিটালত এই ঘটনা সংঘটিত হয়েছে আর অতি শোকাবহভাবে ছটি শিশুয়ে মৃত্যুক সাবটি লৈছে আমি কৈছোঁ যে এতিয়ালৈকে এই রহস্যৰ এতিয়ালৈকে রহস্য উদ্ঘাটন হোৱা নাই যে এই ঘটনাটো ঘটিল কেনেকৈ আৰু দিল্লীৰ বিবেক বিহাৰত এই ঘটনা সংঘটিত হৈছে মাজনিশা এই ঘটনা সংঘটিত হৈছে বিধ্বংসী অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে ছটি নৱজাতকৰ মৃত্যু হৈছে কিন্তু ঘটনাটো কেনেকৈ ঘটিলে সেয়া এতিয়ালৈকে পোহৰলে নাই হা য'ত নেকি অগ্নি নিৰ্বাপন কৰিব পৰাকৈ যিখিনি ব্যৱস্থা থাকিব লাগে এখন চিকিৎসালয়ত সেয়া তাত সঁজুলি আছিলে নথকা নহয় কিন্তু কিহৰ বাবে বা কি কাৰণত হ'ব পাৰে বা তাৎক্ষণিকভাৱে কিয় ব্যৱস্থা গ্ৰহণ কৰা নহ'লে এই গোটেইখিনি কথা এই যেটো বেবি কেয়ার ইউনিটত কেনেধরনের অগ্নিকাণ্ড সংঘটিত হব পারিলে কিয় হল এই গোটেই কথাবোৰ এতিয়ালৈকে পোহরলে নাই হা কিন্তু আমি কৈছোঁ যে পলাতক হয়ে আছে আমি আকৌ এবার এই গোটেই কথাখিনি কব বিচাৰিম যে ঘটনাটো কেনেকৈ সংঘটিত হৈছিল বেবি দিল্লী বিবেক বিহারত এই ঘটনা মাজনিশা সংঘটিত হয়েছে যে সময়সাত সকলো শুই আছিল সেই সময়সাতে এই ঘটনা সংঘটিত হয়েছে আমি ঘটনা সন্দর্ভতো কিছু কথা কৈ দিওঁ যে এটা শোকাবহ ঘটনা সংঘটিত হয়েছে আর হাসপাতাল কর্তৃপক্ষ গ্রেপ্তারের নির্দেশ দিছে স্বাস্থ্যমন্ত্রীগুলি কারণ হাসপাতাল কর্তৃপক্ষ ইয়াত দায়ী ততাতয়াকে যে ব্যবস্থা গ্রহণ করব লাগিছিল সেই ব্যবস্থা গ্রহণ নাই করা দিল্লির বেবি কেয়ার হাসপাতালত যে ঘটনা সংঘটিত হল সেই ঘটনার তদন্ত ঘোষণা করেছে স্বাস্থ্যমন্ত্রী স্বাস্থ্য সচিব আর মুখ্য সচিবক বিবেক বিহার কাণ্ডর তদন্তর নির্দেশ দিছে দিল্লির স্বাস্থ্যমন্ত্রী সৌরভ ভরদ্বাজে ক্ষিপ্র তদন্ত করার অভিযুক্ত বিষয়া কর্মচারীক চিনাক্ত করার নির্দেশ অগ্নিকাণ্ড সংঘটিত হওয়া বেবি কেয়ার হাসপাতালের কর্তৃপক্ষকে গ্রেপ্তারের নির্দেশ দিছে স্বাস্থ্যমন্ত্রীগুলি মাজনিশা দিল্লির বিবেক বিহারত এক ভয়ঙ্কর অগ্নিকাণ্ডর ঘটনা সংঘটিত হয় আর এই অগ্নিকাণ্ডর এটা উচিত তদন্তর কথা কৈছে ঘোষণা করেছে আমি কৈছোঁ যে স্বাস্থ্যমন্ত্রীগুলি সৌরভ ভরদ্বাজে ইতিমধ্যে জানাইছে যে কঠোর হয়েছে কঠোর নির্দেশ জারি করেছে অরবিন্দ কেজরিওয়ালের একটা টুইটও আমি দেখাম কৈছে যে দুর্ভাগ্যজনক আখ্যা দিছে আর কৈছে যে বচ্চোকে হাসপাতাল মে আঁকি এই ঘটনার হৃদয় বিদারক হ্যাঁ ইস হাদসে মে জিনোনে আপনে মাসুম বচ্চোকে খোয়া হ্যাঁ উনকে সাথ হাম সব খড়ে হ্যাঁ ঘটনাস্থল পর সরকার আর প্রশাসনকে অধিকারী ঘায়লক ইলাজ মুহিয়া করবানে মে লগে হুয়ে হে অর্থাৎ সেই সময়সাত কি কি ঘটিছিল বা কেনে ধরনের ব্যবস্থা গ্রহণ করা আছে সেয়া কথা কৈছে তদন্তর কথা কৈছে আর যোনে লাপরবাহী এই ঘটনাটো লাপরবাহী কা জিম্মেদার হোক ও বক্সা নেহি যায়গা যোনে গাফিলতি করলে বা সেই সময়সাত কিমান গুরুত্ব সহকারে বিষয়টি নললে তেওঁলোকক কিন্তু এড়ি দিয়া নহব বলে টুইট করেছে অরবিন্দ কেজরিওয়ালে আর ইফালে স্বাস্থ্যমন্ত্রী সৌরভ ভরদ্বাজেও কৈছে ইতিমধ্যে নির্দেশ দিছে তদন্তর নির্দেশ দিছে নিউবর্ণ বেবি কেয়ার হাসপাতালের স্বত্বাধিকারী নবীন কিসি পশ্চিম বিহার তেওঁৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰা হৈছে তেওঁ কিন্তু এতিয়াও পলাতক অৱস্থাত আছে মই এডমিট থা মেৰা বাচ্চা পৰসো সে এডমিট থা আজ তিসৰা দিন হতা মেৰা বাচ্চা মই ৰাত মে পৰসো 9 বজে লৈকে আই থি এডমিট কৰনে কে লিয়ে আজ তো নিকাল দে তো মেৰা বাচ্চো কো কুছ নাই দা খালি ফিভার থা উসকো 105 ফিভার থা বাস উননে বোলে এক দো দিন হস্পিটাল মে ৰহেগা আৰাম লাগ যায়েগা 105 ফিভার থা কাল 88 হো আমাৰ সব 88 হো গয়া থা ফির ও বোলে কাল তক ছুটি কর দেঙ্গে ফির বোলে 48 ঘন্টে মে এক রিপোর্ট আয়েগি ইসকে বাদ দেখ কে ফির ছুটি করেঙ্গে ঠিক হ্যাঁ কাল 9 বজে আই হুঁ দেখ কে গই হুঁ আমারা বাচ্চা বিলকুল সহি থা ঠিক হ্যাঁ ফির ও বোলে 2-4 কি টাইমিং হ্যাঁ কাল আনা মিলনে কে লিয়ে আব যাও পেচানা হ্যাঁ লেকিন ও মানা কর রে ইতনি আগ লগি হ্যাঁ তো কোই চিজ কেসে বাকি রহেগা ইয়ে এক বাত বতাও হামারে বচ্চো কো পেচান কে হ্যাঁ ও মানা কর রে হ্যাঁ ডিএনএ টেস্ট হোগা জব পতা চলেগা আচ্ছা আপনে পেচান হ্যাঁ পেচান লিয়া হ্যাঁ
At 11:32, a fire call was received by the Delhi Fire Services here for a location in Vivek Bihar. You can see this building, this very building, was a kids' hospital and in fact now stands charred because of the fire which has actually damaged this entire property, killing around 7 kids. You can see how bad the condition over here is. In fact, this very fire broke out at about 11:32 on the Saturday night, and then the police and the Delhi Fire Services rushed to the spot. You can see the kind of damage which has happened over here. 7 lives, 7 kids have lost their life. Other 5 are being treated at a nearby hospital. What we are learning and what we are picking up is that the 7 kids who have died, their bodies have been sent to the GTB hospital for post-mortem. But here you can see the kind of damage which has been done by this fire. In fact, not only this very building which was in a hospital, but also a building which is adjacent to this very hospital was also charred. In fact, now what we are understanding, a case has been initiated against the owner of this very hospital. In fact, looking at this very hospital, this is in Vivek Vihar, and right now the main aim of the police is to ascertain the reason, and for the Delhi Fire Service is to ascertain the reason of fire, exactly why the fire broke out. But this is an unfortunate incident coming in from the national capital, and this is the hospital which actually where these 12 kids were treated, and now out of those 12, 7 succumbed to this very fire. In fact, and the 5 are being treated at the hospital, at the nearby hospital. The initial information also suggested is that first there was fire in this very building, and that then the fire actually spread to this very building which is adjacent to this very place. In fact, no damage has been done of life or to the life to the building which was nearby, but here from this very kids' hospital, around 7 people, 7 kids have lost their life. In fact, this also raises a lot of eyebrows. In fact, you can see the kind of fire which was reported. You can see this ambulance has also been charred. In fact, you can see cylinders. These are the oxygen cylinders which were present inside the hospital for the treatment of the patients or for the kids. And you can see the damage which has been done. And in fact, those 7 lives have been lost. In fact, who is responsible for it? In fact, did this very hospital had the requisite NOCs and all? That is a matter of investigation. This is Yash Goel with video journalist Pramod Kumar for CNN News 18. शंकर आनंद अमर खेते खंजुत है शंकर पूरी घटना के बारे में जानेंगे अभी तक फिलहाल इस वक्त तक क्या अपडेट है देखिए कल रात में जिस तरह से मामला सामने आया था ये बेहद चिंताजनक घटना कही जा सकती है और इस मामले में जिस तरह से अस्पताल प्रशासन की अगर बात करें तो उनकी लापरवाही साफ तौर पर सामने नजर आ रही है क्योंकि जिस तरह से अगर देखा जाए जिस तरह से अस्पताल के द्वारा कई ऐसे जो बुनियादी सुविधाएं जो हैं वो वहां उपलब्ध नहीं कराई गई थी और फायर ब्रिगेड से कई ऐसी जानकारियों को छुपाया भी गया था जिसके चलते कल हालांकि जिस तरह से ये आग लगने की घटना हुई लेकिन देखते ही देखते वो आग जिस तेज रफ्तार से वो पूरे अस्पताल में फैल गया और उस नवजात बच्चों की जो मौत हुई है तो अब इस मामले पर अब दिल्ली का राजनीतिक पारा भी काफी एक शंकर एक अस्पताल में एक बुनियादी वहां पे व्यवस्था होनी चाहिए वो भी नहीं था क्या वो जबकि ये बेबी केयर अस्पताल ही था वो भी नहीं था मतलब ये साफ है कि ये लापरवाही था निश्चित तौर पर देखिए यहाँ लापरवाही बहुत बड़े स्तर पर लापरवाही थी और इसी मामले की गंभीरता को देखते हुए आज इस मामले में FIR रजिस्टर्ड कर लिया गया है अब दिल्ली पुलिस की टीम औपचारिक तौर पर इस मामले के पड़ताल में जुट गई है लेकिन अस्पताल का जो मालिक है वो अभी फिलहाल फरार है और उसे दिल्ली पुलिस अब तलाश रही है और इस मामले में जिस तरह से तमाम फोरेंसिक एविडेंस को इकट्ठा किया जा रहा है और ये जानने का प्रयास किया जा रहा है कि किस किस तरह की लापरवाहियां यहाँ पे बरती गई थी तो उससे संबंधित तमाम जो जानकारियों को एक रिपोर्ट बनाया जा रहा है जिसमें कि फायर ब्रिगेड के अधिकारी कर्मचारी और दिल्ली पुलिस के जो अधिकारी हैं वो इस तमाम मामलों की पड़ताल कर रहे हैं और जिस तरह से कई बच्चों की मौत हुई है तो ये और खासकर वो बच्चे जो नवजात बच्चे हैं उसकी जिस तरह से मौत हुई है तो इस मामले को लेकर अब आम आदमी पार्टी और बीजेपी दोनों पार्टी के नेता जो है आपस में प्रतिक्रिया दे रहे हैं इस मामले पे आरोप प्रत्यारोप का जो दौर है वो अब शुरू हो गया है
लेकिन एक तरह से कह सकते हैं कि यह मामला बेहद दर्दनाक इसलिए कहा जा सकता है कि छोटे छोटे नवजात बच्चों की जिस तरह से यहाँ पे मौत हुई है और वहाँ पे अस्पताल शंकर एक छोटे छोटे बच्चों की मौत हुई है, 7 बच्चे वहाँ पे अभी तक की जानकारी के अनुसार 7 बच्चे की मौत हो चुकी है। उसके बाद अगर कोई पॉलिटिक्स करे इस पूरी घटना में वो सही नहीं होता है। इस वक्त की सबसे बड़ी बात ये है कि पहली बात ये है कि ये घटना घटी कैसे, इसका कोई अभी तक कोई रिजल्ट नहीं आया सामने कि इस कारण ये शॉर्ट सर्किट की वजह से हो या फिर कोई भी वजह से हो ये घटना घटी कैसे। दूसरी बात ये है कि आपने कहा फायर ब्रिगेड से बहुत सारी बातें छुपाए गए थे, वो क्या बात हो सकती है। और तीसरी बात यह है कि जो स्वास्थ्य मंत्री है उन्होंने अभी घोषणा की है कि जल्द से जल्द मतलब इस पूरे घटना के ऊपर कार्यवाही करना चाहिए। देखिए फायर ब्रिगेड की अगर बात करें तो फायर ब्रिगेड को वहां पे पहुंचने में थोड़ा सा विलंब हुआ था क्योंकि जो जानकारी है उसका जो लोकेशन है उसके बारे में सही जानकारी साझा नहीं की गई थी और जिस तरह से फायर ब्रिगेड को वहां पे पहुंचने में थोड़ा सा विलंब हुआ, लेकिन फायर ब्रिगेड के अधिकारियों और कर्मचारियों के द्वारा एक बहुत बेहतर तरीके से काम करते हुए रात में ही 12 बच्चों को रेस्क्यू कराया गया था। हालांकि बाद में सुबह में ये जानकारी मिली कि 7 बच्चे की उसमें मौत हुई क्योंकि जो कार्बन डाइऑक्साइड गैस जो है वो उन बच्चों के बॉडी में काफी जा चुका था जिसके वजह से ये बच्चों की मौत हुई है। लेकिन फायर ब्रिगेड के अधिकारी और कर्मचारी जो हैं बहुत शिद्दत से बहुत मेहनत से इस पूरे रेस्क्यू ऑपरेशन को कर रहे थे। इसके साथ ही जो स्थानीय लोग हैं उनकी भी जो भूमिका है वो यहाँ पर काफी इम्पोर्टेंट जो वहाँ पे दिख रहा था क्योंकि कई जो लोग हैं स्थानीय लोग वो अस्पताल के जो विंडो है अस्पताल के विंडो से प्रवेश करते हुए अंदर में जाकर के छोटे छोटे बच्चों को निकालने का प्रयास कर रहे थे। और जिस तरह से अस्पताल प्रशासन की अगर बात करें तो देखिए सबसे पहले रिहायशी इलाका है, इस रिहायशी इलाके में जहां भी अस्पताल बनाया जाता है या अस्पताल की बात करें या स्कूल की बात करें तो आसपास में काफी एरिया को खाली रखा जाता है जिससे कि अगर कोई ऐसी दुर्घटना हो या हादसा हो तो वहां पर तत्काल प्रभाव से ऑपरेशन को अंजाम देते हुए तत्काल बच्चों को बचाया जा सके। लेकिन यहां पे वो स्पेस नहीं था इसके साथ मतलब कारण बहुत है जिसके ऊपर अभी पुख्ता सबूत भी होना चाहिए या फिर जिस तरह से कार्यवाही की बात भी कर रही है उस तरह से जाएंगे। जो भी एक दुखद घटना घटी शंकर आपको शुक्रिया आपने डिटेल्स में हमें बताया। एट अति दुखजनक घटना संघटित इतने 7 मृत्यु कणमानी शिशु नवजातक और उद्धार कार्य क्षेत्र इतिम्य शंकर आनंदे कले केवल अग्नि निर्वापक बाहिनी नह स्थानीय लोकेও এনেধৰণে খিৰিকিদি সোমাই তেওঁলোকে কণমানিসকলক তাৰ পৰা ৰক্ষা কৰিলে। মুঠৰ ওপৰত 12 শিশু ৰক্ষা পৰিছে, 7 শিশু এতিয়ালৈকে মৃত্যু হৈছে। কণ্টেক্ট বিরতির পাছত যিমান সময় মন যায় সিমানেই গান গাব জুবিন গার্গে। শেহতীয়াকৈ মঞ্চত কম সময় সংগীত পরিবেশন করাক লৈ সাংবাদিকে করা প্রশ্নত এই মন্তব্য করলে জুবিন গার্গে স্বভাবসুলভাবে তেওঁ উত্তর দিলে তেনেকৈ, লগতে এতিয়া আগৰ দৰে সময় নাই বুলিও কলে। ইপিনে নাগরিকত্ব সংশোধনী বিধায়কক অদরকারী বস্তু আখ্যা দিলে জুবিন। মই আজিকালি বেছি গান নাগাওঁ কাৰ ওপৰত নকওঁ এতিয়া কাৰো অলগাই বস্তুটো এইটো মাই থান ষ্টিল নহয়। অঁ ওচৰ চুবুৰীয়াসকলে লগাইছে Strong money. Might and steel. Correct. Batoria. Perseverance.